GoPro Hero 10 versus iPhone. Hello everyone and welcome back to my channel. So, punor ta notun video apnalo swagatam. So, bardhaman hoisu khorot aru last load moi mane apnalo dekhaisilu je moi lisilu GoPro Hero 10. Aru moi silu je next video apnalo unboxing kori dekham to bardhaman bolu korese Hero 10 ite amar ulai jam. So, ei tu video to gute khini video ei tu re kora. Kintu tar kotha lopani tu unboxing kora dekhao ki ki ase to sao. To already tu unbox kora hoise apnar ei sob khula ase to ei tu ase apnar GoPro Hero 10 enake cover thake. Tar pore ei tu bhitor thake be ulbo. Okay, here is how to do. So, this is our box. So, this is a GoPro box. Okay, this is a box. So, scene go there. Scene as well. এখন তারে ক্যামেরা আলো বিকতার এখন তারে খুলব লাগে দেখুনে ওকে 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 খুলি লো খুলি লো ওকে তো ফাইনালি ইয়ার ভিতর আছে GoPro Hero 10 গাইস হাও আসি গেল গেল ওকে তো এইটু এইটু GoPro Hero 10 আলো বাদ কি বেশি গেল ওকে ওকে বারু জেল হোক তো এইটু হইছে আমাদের GoPro Hero 10 তো এক সেকেন্ড তো এইটো হৈছে GoPro Hero 10 তো আপুনি মানে এইটো কি চাওক মানে ইউজে কৰা নাই ইউজ মানে কি খোলাই নাছিলোঁ খুলিছোঁ যদিও ইউজ কৰা নাই চক ষ্টিকাৰ টিকাৰ আছে মানে উঠোৱাই নাই এতিয়া উঠাম বাৰু আৰু কি কি আছে লগত দেখা যায় এইটো আপোনাৰ মাউণ্ট এটা এইটো আপুনি ধৰক হেলমেটত ওপৰত লগাব পাৰে বা টেংকিত লগাব পাৰে শ্বটৰ কাৰণে এইটো আপোনাৰ টেপ টু 3mm টেপ এইটো আপোনাৰ এটা মাউণ্ট হয় এইটো আপুনি লগাব পাৰে এইটো মান আপুনি ডাইৰেক্ট লগাব নোৱাৰে আপুনি এইটো মান আপোনাৰ ক্লিপত লগাব লাগিব কিবা এটা ক্লিপ থাকে থাকে সেই ক্লিপটো লগাব লাগিব এইটো মাউণ্ট চাৰ্জাৰ মানে চাৰ্জিং কেবুল আৰু মানে স্ক্রু তারপর আপনার ইয়াতে আপনার কিবা কিবি আছে এইটু আপনার GoPro স্টিকার আছে ইয়াতে আর এখন নথিপত্র কিবা কিবি লিখা আছে এখন না নোট আর বেলেগ একো নাই বক্স এনেকে থাকলে এনেকে লাগে যেন বহুত কিবা কিবি আছে কিন্তু বিশেষ একো নাই এইখিনি এটা তো মেইন হয়েছে এইটু GoPro টু এইটু মই দেখাই আছো আপনার লগে এটা স্টিকারটু উঠা যাক বাৰু ওকে কৃষ্ণ কৃষ্ণ স্টিকার উঠাই দিলো নেক্সট এইটু স্টিকার উঠাই দিলো ওকে নেক্সট এইটু স্টিকার উঠাই দিলো তো ফাইনালি গাইস তো এইটো হইছে GoPro Hero 10 তো এইফালে বেশি ইগনোর করো এইফালে মানে মোর মানে রূপ দল প্লেটটা হই থাকে বলো এটু অন করে দেখাও রে একবার দে অন হো ওকে তো দিস ইজ GoPro Hero 10 গাইস ফুল সার্চ কই লিছো আজি ফুল ভিডিও হবো এইটো রে ওকে তো ইয়ার ফিচারস কিনি তাত লিখা আছে উপরে উপরে আপনারা একবার কই দিছো দেখাই কিনে রবো ফিচার্স কিন্তু ডাইরেক্ট লিখা আছে মই ইমান বাৰু এক্সপার্ট নহয় বাৰু এইবোৰত তো হলেও আপোনালোকক মই কৈ দিছোঁ চাওক কেমেৰা আছে আপোনাৰ 23 MP আপোনাৰ 5.3K 60 FPS ৰেকৰ্ড 33 ফিট তললৈকে আপোনাৰ মানে ৱাটাৰ প্ৰুফ টেনচন নাই ফাষ্ট কণ্ট্ৰল আছে ফাষ্ট কণ্ট্ৰল আৰু এইটোতো আছিল কি জানি দে তাৰপিছত আপোনাৰ 8x শ্ল' মোশ্যন আছে শ্ল' মোশ্যনটো এতিয়া বহুত ধুনীয়া বহুত মজা হয় এইটো তাৰপিছত আমাৰ টাইম ৰেপ আছে 3.0 1080p লাইভ ষ্ট্ৰিমিং মানে লাইভ ষ্ট্ৰিম কৰিব পাৰে ডাইৰেক্ট আপুনি GoPro দি ৱাইফাই কানেক্ট কৰি 1080p 1080p মানে সেই কোৱালিটি আহিব বেয়া নহয় ভালে তাৰপিছত আপোনাৰ আছে ছুপাৰ ফটো HDR প্লাছ ৰ ফটোছ মজা আপলোড অটোমেটিকেলি টু দা ক্লাউড এইটো মানে এইটোতো আছিল কি জানি পাহৰিছোঁ মই কিন্তু ইমান মানে এইবোৰ ইমান ইউজ কৰা নাযায় মোৰ তাৰমানে অনলাইনবোৰ যোনবোৰ মানে অনলাইন ফেচিলিটি ইয়াত আছে GoProত সেইবোৰ ইউজ কৰা নাযায় মোৰ তো ৱেব কেম মোড আছে আপোনাৰ MOD ৰেডি আছে প্লাছ আপোনাৰ একদম মজা মালটো আছে আপোনাৰ হাইপাৰ স্মুথ 4.0 তো আপোনাৰ এইটোত চাগে 3.0 আছিল নেকি 2.0 আছিল পাহৰি গ'লোঁ কিন্তু এইটোৰ আছে 4.0 তো এইটো হৈছে গোটেইখিনি ইয়াত লিখা আছে তো সেয়াই আৰু তো বাকী চব এতিয়া এইটো কেমেৰা ৰেকৰ্ড কৰিম তো আইফোনটো বন্ধ কৰি GoPro অন কৰোঁ ওকে গাইছ কোৱালিটি কেনেকুৱা হৈছে আপোনালোকে মানে তলত কমেণ্ট কৰি জনাব আৰু এইটো গোটেই ব্লগটো চাব তেতিয়াহে মানে ভালকৈ কোৱালিটিটো গম পাব যে GoPro Hero 10ৰ গোটেই মানে কোৱালিটিটো কেনেকুৱা আৰু মানে যোনটো GoPro Hero 10 ডিম্পুই কিনি আনিছিলে কিনোতে মানে সেই একো চোৱা নাই তাৰমানে যেনেকৈ চিল পেক আছিল তেনেকৈ লৈছিল একো চেক কৰা নাই সি ঘৰত আহি নলবাৰীত মোক কৈছে যে কেমেৰাটো চাচোন অন হয়নে বেটাৰীটো লগাই চাচোন ঠিকেই আছেনে মেমৰি কাৰ্ডখন চাচোন মানে সি তাৰমানে একদম চিল পেক লাৰা নাই এই ভাবিছে যে একদম নতুনে নতুনে যেনেকৈ আছে তেনেকৈ ডিম্পু নালক তো সেই ভাবি সি লৈছিলে আৰু যে নহয় এতিয়া অলপমান ওলাই যাওঁ এতিয়া যাম নলবাৰী নলবাৰীৰ পাছত যাম ডিম্পু লগত আৰু লেটছ গো জলদি জলদি যাওঁ আৰু কোৱালিটি মানে মই এতিয়া স্ক্ৰীণত দেখি আছোঁ তো মোৰ হিচাপত কোৱালিটি মানে বাম্পাৰ মজা আহি আছে চলো আৰু আজি মোটা ব্লগ নহয় কাৰণ যোনটো কেছটো কেছটো মানে এতিয়ালৈকে আহি পোৱা নাই তো অৰ্ডাৰ দিছোঁ এইটো এই দুইদিন আহি হ'ব অহাৰ পিছত তাৰপিছত মোটা ব্লগ হ'ব আজি বোলে নৰ্মেল শ্বৰ্টে ল'ম তো শ্বৰ্টখিনি আপোনালোকে চাই দিব পাৰিব ৰাস্তাত চলো ওকে গাইছ তো আহিবলৈ নলবাৰী আৰু এতিয়া আমি ডিম্পুক লগ পাই এতিয়া আমি গৈছোঁ গাড়ীত আৰু আমাৰ লগত যাব প্ৰাঞ্জল আমি গৈছোঁ খানা খাবৰ কাৰণে তাৰমানে ই খানা খাব আৰু খানাটো এইকাৰণে খাম কাৰণ দুটা GoPro একেলগে আছে এইটো GoPro দি কৰি আছে সেইটো এটা GoPro আৰু এইটো এটা GoPro Hero 10 ব্লেক তো আৰু মানে বহুত দিন ডুবাইত থাকিল খানা চানা খোৱা নাই তো আহি কিনে তামোল তাৰপিছত এতিয়া খানা তো এনে খানা খাব গৈছোঁ আৰু এই ভিডিঅ' সকলোকে চাব তেতিয়া আপোনালোকে মানে ভিডিঅ'ৰ কোৱালিটি গম পাব চাই থাকিলে কেনেকুৱা হয় GoPro Hero 10ত তো
GoPro Hero 10 versus iPhone sabo kene kwa hoy o tita gomba bo aru eta ami pranjorok log pranjorok loi tasot goi asu aru kod goi asu halke dekhai asu Okay guys, I'm here to Mongolia. Mongolia, I am logor atar ghorot aru iyar ghoropora ami jam eta project sabogani iyar usorte bomb project eta hoye to project tu apnalok dekham complete hona baro kintu complete nodo kenoka ki gutekin apnalok dekham kintu prothomote satu khai logote eta satu khai project tu samar tarso phattu kamar tarso iyar bra gusi jam to aji mane test hobo GoPro 10 or tarne quality kenoka hai to site hao তুমি কইছিলু যে আমি মঙ্গল টাইম বিভাগালক কামত কাম মানে অলপমান বা ঘুরিলু ঘুরিলু আৰু আমাৰ লগত আছে হিৰো আৰু হিৰোকে তা জাগা লৈছে ইয়াত মানে বহুত ডাঙৰ প্ৰজেক্টৰ কাম এটা চলি আছে বৰ্তমান আৰু আমি জৰছো গোছালা মানে ইয়াত মানে বহুতখিনি গৰু আছে কিন্তু এইকেইটা গৰু হৈছে আপোনাৰ কোন বুজিলা তো এইটো কি প্ৰজেক্ট এইটো তোমাৰ লগত এইটো যেতিয়া আমাৰ হিমন্ত বিশ্ব শর্মা স্যার আহিছিল ফুলপুর মন্দিৰ লৈকে আহি পিনে যেতিয়া মাটি সাটিখিনি দেখিলে ভাবিছিল লৈ এটা পৰিকল্পনা আছে কিবা এটা ইয়াৰ প্ৰজেক্ট বাদান কৰিব পাৰি নেকি নিবনুৱা মানুহখিনিৰ কাৰণে তাৰপিছত সেই কাম হাতত ললে তেতিয়া 77,420 বিঘা মাটি মানে বেদখল মুক্ত কৰি তাৰ মানে প্ৰজেক্টটো এতিয়া বৰ্তমান প্ৰচেছিং হৈ আছে বস্তুটো চলি আছে কমপ্লিট হোৱা নাই বাৰু এটাকে এতিয়া ইয়াতে আছে সেই গোছালা আৰু এটা মানে গৰুবিলাক আনিছে একদম গুজৰাটৰ পৰা গিৰগাই বুলি কয় তোমাৰ গোছালা আছে আৰু কি কি আছে আৰু আছে গাহৰি ফাৰ্ম আছে তাৰপিছত আৰু এইবিলাক খেতি চেতি ফিচাৰী নাই ফিচাৰীটো বনাইছে তুমি ইয়াতে ফিচাৰী বনাইছে ন আৰু প্ৰায় এইটো কিলোমিটাৰ চিষ্টেমত আছে এইটো মানে কিলোমিটাৰ বহুম দিব একদম কিমান কিলোমিটাৰ হ'ব 4.5 কিলোমিটাৰ হ'ব নে বেছি হ'ব এইটো বেছি হ'ব 4.5 কিলোমিটাৰ তাৰপিছত মানে হেৰি আছে ফিল্ম পাৰিছো এলেন্সত মা এটা মানে এটো হেই হ'ব এটো ডাইৰেক্ট হেই ফিচাৰী হ'ব ওকে তো মানে আপোনাক মই দেখাই দিছো বেক কেমেৰাৰে তো হৈছে এইটো হৈছে গোছালা মানে বহুত ডাঙৰ প্ৰজেক্ট আৰু পৰে গুটে কমপ্লিট হোৱাৰ পাছত বহুত মজা লাগিব মানে পার্ক আছে ন অ পার্ক বনাইছে এফালে থাবা আছে ইফালে থাবা আছে পার্ক আছে মানে প্ৰজেক্টটো বহুত বেছি ডাঙৰ মই মানে এইটো গম পোৱা নাছিলো আজি আহি কিনে দেখিলো তো সেইখিনি ভাবিলো যে ভিডিঅ' এটা বনাই দিওঁ একেলগতে ইয়াতে তো আপোনাৰ গোবৰ কোৱালিটিটো চেক কৰা হ'ব লগতে ইয়াত বেছি পোহৰ নাই হ'লেও চাওক কোৱালিটি কি মজা আৰু এইকেইটা হৈছে আপোনাৰ গুজৰাটৰ গৰু মাৰি দিব খংচাংচলি হাই দোষ্ট আৰু কে চব এইফালে আপোনাৰ আছে গাহৰি আৰু এইকেইটা আছে আপোনাৰ পাঞ্জাব পাঞ্জাব দেশৰ গাহৰি অসম দেশত দেখ নহয় পাঞ্জাব এনে ডাইলগ দিছো হে অসম উচি কেনেকে লৈছে এইটো এই ট্ৰাকত এই গাহৰি এনেকৈ ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা পশু আনিছে ইয়াত নি পিনে প্ৰকল্প বনাইছে এইটো আৰু ভালদৰে হ'ব আছে অ' হ'লে আৰু কি কি আনিব হ'লে আৰু হ'লে আৰু গাহৰি আৰু কথা আছে অ' নাই গাহৰি আনলা গৰু আৰু কি কি আনিব আৰু এতিয়ালৈ বৰ্তমান কি কি আনে এতিয়া সেইটো ওকে গাইজ যোৱাকালি মানে গ'লো মংগলদৈ আৰু মংগলদৈ এনে ঘূৰি ফুৰি আহিলোঁ মানে যোৱাকালি প্লেনটো আছিল যে গোপ্ৰো 10টো তাৰমানে মানে কেনেকুৱা কোৱালিটি ভিডিঅ' কোৱালিটিটো সেইটো চেক কৰাৰ কাৰণে আৰু বৰ্তমান মই আইফোনটোৰে কৰি আছোঁ তো আপোনালোকে চেক কৰি চাব পাৰিব এতিয়া আইফোনৰ কোৱালিটি হৈছে এনেকুৱা আৰু অলপ আগতে যে কৰিছিলোঁ সেইটো আছিল গোপ্ৰোৰ ৱাইডত এইটো ৱাইডত কৰিব পাৰি কিন্তু এতিয়া ৱাইডত কৰা নাই বাৰু নৰ্মেল কৰিছোঁ আইফোনটোৰে তো কথাটো হৈছে তেনেকুৱা ধৰণৰ আৰু মংগলদৈ গৈ কিনে মানে প্ৰজেক্ট এটা চাব গ'লো আপোনালোকক দেখালোঁ আৰু প্ৰজেক্টটোত মানে যিখিনি দেখাইছোঁ সেইখিনি জাষ্ট মানে 1% নহয় মানে প্ৰজেক্টটো আপোনাৰ আছে 77,200 বিঘাত মানে ইমান ডাঙৰ এৰিয়া আমি জাষ্ট এনেই দুটাহে এনেই অলপমান কিবা দেখালোঁ আৰু মানে বৰ্তমান প্ৰজেক্টটো চলি আছে তো টাইম লাগিব কমপ্লিট হ'ব তো কমপ্লিট হোৱাৰ পিছত আৰু বহুত বেছি মজা লাগিব চাই কিনে তেতিয়া আপোনাৰ ভালকৈ দেখাম যোৱাকালি মানে এনেই প্ৰজেক্টটো চাব গ'লোঁ কেনেকুৱা কি চলি আছে তো কিবা কিবি আনিছে তেনেকুৱা চলি আছে কামবোৰ কৰিছে আৰু গোটেইখিনি দেখুৱাটো সম্ভৱ নহয় অলপমান টাইমত তো ভাল টাইম লাগিব যদি গোটেইখিনি দেখাব লাগে গোটেই এৰিয়া দেখাব লাগে কাৰণ মানে ক'লোৱে 77,200 বিঘাৰ আছে সেই গোটেই এরিয়া নিজৰ প্ৰজেক্টটো হৈ আছে তো ইমান ডাঙৰ এরিয়া আপোনালোকে নিজে ভাবি চাওক এবাৰ তো বাৰু যিয়ে নহওক এই ভ্লগটো বা এই কোৱালিটিটো কেনেকুৱা পালে গোবৰ সেইটো তলত কমেণ্ট কৰি জনাব আৰু এই ভ্লগটো ইয়াতে খতম কৰিব আৰু নেক্সট ভ্লগৰ পৰা আমাৰ আৰম্ভ হ'ব ৰাইড তো আহি আছে ৰাইডত ধামাকা ভিডিঅ' তো এই ভ্লগটো যদি আপোনালোকে চাই কিবা ভাল পাই তেতিয়া লাইক চাই কমেণ্ট গোটেইখিনি কৰক আৰু যদি তেতিয়াহ'লে মই ইনষ্টাগ্ৰাম ফলো কৰা নাই ইনষ্টাগ্ৰাম ফলো কৰিলে লিংক ডিচক্ৰিপশ্যনত আছে কাৰণ ইনষ্টাগ্ৰামত কুইক আপডেট পাব ৰাইডৰ তাৰমানে ক'ত গৈছোঁ ক'ত আছোঁ বা গোটেইখিনি পাই থাকিব তো সকলোকে লগ পাম নিচাবলৈ টিল দেন সকলোৱে ভালকৈ থকা জীৱনৰ এটা ভুল আৰু Game over.